নমস্কাৰ বন্ধু বান্ধৱী সকল মই নবন্দে স্বাগতম জানাইছো পুনৰবাৰ মোৰ আন এটা নতুন ভিডিঅ' লৈ আমাৰ কলেজৰ সোণালী জয়ন্তী আছে আৰু আমি কলেজলৈ আহি আছো আপোনালোকক দেখুৱাম আপোনালোকে চাই থাকিব এয়া লগৰখিনিৰ লগত আহি আছো খোজকাঢ়ি আমাৰ হেমপ্ৰভা বৰবৰা ছোৱালী মহাবিদ্যালয়ৰ সোণালী জয়ন্তীৰ সামৰণি অনুষ্ঠান মহাবিদ্যালয়খনে 50টা বছৰ অতিক্ৰম কৰিলে তাৰ উপলক্ষে মহাবিদ্যালয়ত 27, 28 আৰু 29 অক্টোবৰ তাৰিখে 3-দিনীয়া কাৰ্যসূচী আয়োজন কৰিছে আহকচোন মহাবিদ্যালয়ত কি কৰিলোঁ কেনেকৈ মহাবিদ্যালয়ৰ সোণালী জয়ন্তী সামৰণি অনুষ্ঠানৰ শোভাযাত্ৰা মহাবিদ্যালয়ৰে প্ৰাক্তন ছাত্ৰীসকলৰ লগতে গোলাঘাটৰ বিভিন্ন বিদ্যালয় আৰু
I'm not going to be able to do it.